যোৱা এক অক্টোবৰৰ পৰা মুকলি হল কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান ৰাষ্ট্ৰীয় উদ্যান মুকলি হোৱাৰ লগে লগে আচলতে বিভিন্নগৰাকী পৰ্যটক আহিছে কাজিৰঙালৈ আৰু কাজিৰঙাত জীপ চাফাৰী মুকলি কৰা হৈছিলে আৰু আংশিকভাৱে ৰাষ্ট্ৰীয় উদ্যান মুকলি কৰা হৈছিলে ৰাষ্ট্ৰীয় উদ্যানত কহৰা বনাঞ্চল আৰু বাগৰি বনাঞ্চল মুকলি কৰা হৈছিলে পৰৱৰ্তী সময়ত ৰাষ্ট্ৰীয় উদ্যানত বুঢ়া পাহাৰ বনাঞ্চল অগৰাতন্ত্ৰী বনাঞ্চলকে প্ৰমুখ্য কৰি বান্দৰ ডিবা যি সংযোজিত এলেকা আছে সেইখিনি মুকলি কৰা হয় হাতী চাফাৰী মুকলি কৰা হ'ব এক নৱেম্বৰৰ পৰা অৰ্থাৎ কাইলৈ হাতী চাফাৰী মুকলি কৰা হ'ব আৰু এই সন্দৰ্ভত আমি পোনে পোনে কথা পাতিম কাজিৰঙা ৰাষ্ট্ৰীয় যেন কহৰাবনা অঞ্চলৰ মুখ্য জীৱন অঞ্চল কহৰাবনা অঞ্চলৰ বন বিষয়া বিয়াৰ গগৈৰ সৈতে আমি কথা পাতিম পোনে আপুনি বিভূতি ৰঞ্জন গগৈৰ সৈতে কথা পাতিম আপোনালোক ইতিমধ্যে প্ৰস্তুত হৈছে বিভিন্ন হাতীয়ে আপোনালোকে সাজু কৰিছে বন বিভাগৰ তৰফৰ পৰা কৰিছে বা তেনেকুৱা হাতী চাফাৰী প্ৰাইভেটো হ'ব কিন্তু বন বিভাগৰ তৰফৰ পৰা যি মানে ডিপাৰ্টমেণ্টেল হাতী কিমানটা সাজু কৰিছে আৰু কাইলৈ কেইবাটাও কি ধৰণে গোটেই পৰিকল্পনা খিনি কেনেকুৱা হয় কহৰা বনাঞ্চলত কাইলৈৰ পৰা হাতী চাফাৰী আমাৰ মুকলি কৰা হব তাৰ কাৰণে আমাৰ এতিয়া সদ্যহতে কাইলৈ দহটা আমাৰ যোন আমাৰ ডিপাৰ্টমেণ্টৰ হাতী আছে তাক সাজু কৰি তোলা হৈছে আৰু আমি

কেইটা ঠাইত হব কেইটা কি হব সেইটো ডিপেণ্ড কৰিব পৰ্যটকৰ হেৰিয়ৰ ওপৰত কিমান পৰ্যটক আহিছে তাৰ ওপৰত ডিপেণ্ড কৰি আমাৰ সদ্যহতে মেক্সিমাম দুটা ট্ৰিপ হয় তো যদি পৰ্যটকৰ বেছি হেৰি থাকে সংখ্যা থাকে তেতিয়া দুটা ট্ৰিপ হব নহ'লে বা এটা ট্ৰিপ হব এটা এটা হাতীত কেইজন যাব পাৰিব যদি তিনিজনীয়া চিট হয় সেইটো দুজন যাব পাৰিব দুজন যাব এটা গেপ থাকিব গেপ থাকিব পাৰে অঁ গুৰুত্বপূৰ্ণ এইবাৰ পৰ্যটক যথেষ্ট আহিছে বিদেশী পৰ্যটক আহিছে জানো বাৰু বিদেশী পৰ্যটক আমি দেখা পোৱা গৈছে এতিয়া জীপ চাফাৰী বিদেশী পৰ্যটক দেখা পোৱা গৈছে জীপ চাফাৰীটো আংশিক ভাবে মুকলি কৰা হৈছিলে যোৱা এক অক্টোবৰ আজি একত্ৰিশ তাৰিখ কিমান ধৰণে কাইলৈৰ পৰা হবগে মুকলি হয় কাইলৈৰ পৰা আমাৰ সম্পূৰ্ণ যোনটো পহৰাৰ যোনটো টুৰিষ্ট ৰুট আছে গোটেইটো মুকলি কৰি দিয়া হয় এই যে আপোনালোকে হাতী চাফাৰীৰ কাৰণে প্ৰস্তুতি চলাইছে কাইলৈ কিবা ইনগ্ৰেশ্যন প্ৰগ্ৰেম বা তেনেকুৱা কিবা হব নেকি যোনটো আমাৰ অলৰেডি আমাৰ অ উদঘাট হৈ গল ত' সৰু সুৰাকে এটা হেৰি হয় সেইটো মানে আমাৰ যোনটো অনুষ্ঠান হয় আমি প্ৰত্যেক বছৰে দেখাব আচল্তে পৰম্পৰাগত হস্তি পূজা আৰম্ভ কৰা হয় হাতী চাফাৰী আৰু এইবাৰ তাৰ ব্যতিক্ৰম নহ'ব আৰু কাইলৈ পুৱা পাঁচ বজাত যিহেতু এটা সময় দিছে কিন্তু পৰৱৰ্তী সময়ত আচলতে অকণমান দেৰি হ'ব পাৰে বা দিয়ে হওক সেই কথাখিনিৰ কাৰণে ইতিমধ্যে প্ৰস্তুত হৈছে আৰু দহটাকৈ হাতী ইতিমধ্যে প্ৰস্তুত কৰা হৈছে বুলি তেওঁলোক ইতিমধ্যে এশ শতাংশ ৰেডি বুলি কৈছে আৰু কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানক কহৰা বনাঞ্চলত হাতী চাফাৰী কৰা হ'ব ইয়াৰ সমান্তৰালকৈ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত বাগৰি বনাঞ্চলতো হাতী চাফাৰী কৰা হ'ব আৰু বাগৰি বনাঞ্চলত ব্যক্তিগত হাতীৰ চাফাৰী কৰা হ'ব কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ অন্তৰ্ভাগৰ যি নৈসৰ্গিক দিশসমূহ আছে বা নৈসৰ্গিক যি ছবি আছে সেই ছবিসমূহ নিজৰ কেমেৰাত নিচেই কাষৰ পৰা বন্দী কৰিবৰ কাৰণে হাতী চাফাৰী অত্যন্ত সুন্দৰ এটা পৰিৱেশত কৰা হয় এইবাৰো তাৰ ব্যতিক্ৰম নহব আমি দেখালো কাজিৰঙাৰ পৰা সমগ্ৰ দৃশ্য কাইলৈৰ কাৰণে আমি সকলো সাজু হৈছো আপুনিও আহক কাজিৰঙালৈ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান ভ্ৰমণ কৰক হাতী চাফাৰী কৰক আমি দেখালো কাজিৰঙাৰ পৰা এই মুহূৰ্তত সমগ্ৰ দৃশ্য